মোৰ জীৱন কচু পাতৰ পানী মোৰ মুখৰ কথা নহয় এয়া মহৎ লোকৰ বাণী সময় খুবেই কম সময়ৰ নাটনি তথাপিতো শুন আজি দেশৰ কাহিনী অনাচাৰ অবিচাৰ বেবিচাৰৰ সমাহাৰ দুৰ্নীতিৰে কাল চক্ৰত শূন্য মানৱ অধিকাৰ ডেকা বুঢ়া সকলোৱে নোৱাৰি মানিছে হাৰ সোণৰ অসম গঢ়াৰ সপোন ভাগি ছিগি স্বাধীনতাৰ মূল্য নাই সেই দেশত থাকি লাভ কি চাউলৰ কেজি 40 টকা দিন দুখীয়াই খাব কি 200 বছৰ পৰাধীনতাৰ এটা দিনো পাহৰা নাই স্বাধীনতা পায়ো কি লাভ স্বাধীনতাৰ মূল্য নাই আজিৰ এই অসমখনত সমস্যাৰ অন্ত নাই নামৰে চব অসমীয়া কামৰ বেলি পলাই যায় বম ব্লাষ্ট অপহৰণ হত্যাকাণ্ড বলাৎকাৰ এয়ে নেকি আজি আমাৰ স্বাধীনতাৰ উপহাৰ SOS Savage of the street Savage shit yeah Let's get on with this now লুইতৰ পাৰৰে অসমবাসী নিজকে এবাৰ চোৱাচোন সুধি আপে কি আছে দেশৰ এই দুৰ্নীতি এই দেশৰ এই দুৰৱস্থা কিয় বাচি লুইতৰ পাৰৰে অসমবাসী নিজকে এবাৰ চোৱাচোন সুধি আপে কি আছে দেশৰ এই দুৰ্নীতি এই দেশৰ এই দুৰৱস্থা কিয় বাচি অসম আমাৰ ৰূপহী গুণৰো নাই শেষ ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দেশ কিমান বেলি উদয় হল কিমান বেলি হস্ত গল স্বাধীনতা পায়ো লাভ একো নহল আপে কিহৰ তোমালোক অসমীয়াৰ নাহে কোনো একতা বাংলাদেশী ধৰ্ষণকাৰী নাহে কোনো কৰোতা আছে খালি চাউতা ঘটনাৰ মজা লুবাব অসমীয়া জনতা বাহ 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 চুবাব অসমীয়াৰ কাণ্ড বাংলাদেশীৰ আগমনত দেশ লণ্ড ভণ্ড বাংলাদেশীৰ প্ৰব্ৰজনে দেশ কৰিলে ধ্বংস এয়াই আমাৰ চৰকাৰ চব দেখা পায়ো অন্ধ তোমাৰ ৰাজনীতি নাবালিকাৰ ধৰ্ষণ শুনি শুনি কাণ পকি গ'ল নাৰীবোৰৰ নিৰ্যাতন ধৰ্ষিতা যুৱতীৰ আতংকিত ক্ৰন্দন কোনে আজি কৰিব সেই আতংকৰ বিনাশন ইলেকশ্যনৰ আগত আহি ঠিকছে দিয়ে ভাষণ ইলেকশ্যন জিকাৰ পিছত পাহৰি যায় শাসন বেজালৰ কৰ্মকাণ্ডই ভৰা দৈনিক পত্ৰিকা স্বাধীন হোৱাৰ 70 বছৰ পিছতো এই অৱস্থা কিমান আৰু হ'ব কেচকাল কেতিয়া আহিব একতা সোনকালে জাগি উঠা অসমীয়া জনতা ভেন মুখাৰ্জীৰ ৰেপ গানৰ ৰেক্স এতিয়া আক্ৰমণ চবে মিলি দেশ বচাম গাম যে এই গান আজীৱন मुगलों ने किया हमला असम में लहराया था मुगलों का झंडा पूरे देश में फैला था उनका आतंक का छाया महिलाओं का रेप और बालकों की हत्या तब आया मसीहा सबका छूटा था पसीना नाम था उसका लाचित बोरफू कौन कौन लड़ेगा अब किस में है दम कौन लड़ेगा अब किस में है दम युद्ध भूमि का उठा एक ही दहाड़ में 100 दुश्मन मरने लगे एक ही प्रहार में वो चिल्लाया बोला अमी सो बोखोमिया काल बन के आया तेरा रोक सके तो रोक ले मुगलों को भगाना था उसका अभियान देश बचा के प्राणों का दिया था बलिदान भारत में बनाया असम का पहचान और उस पहचान को आज हमने किया है बदनाम लालत है तुम जैसे देशवासियों पे लालत है तुम जैसे देशवासियों पे जो अपनों में झगड़ते हो अन्याय तुम सहते हो अत्याचार सहते हो और लड़ने से तुम डरते हो किस बात का डर तुझे मौत सबको आएगी क्या फायदा उस जीवन का जो हर वक्त रुलाएगी भूलना मत हमारी 200 साल की गुलामी पहले तू गुलाम था और आज तू इंसान नहीं पहले तू गुलाम था और आज तू इंसान नहीं पहले तू गुलाम था और आज तू इंसान नहीं पहले तू गुलाम था और आज तू इंसान नहीं पहले तू गुलाम था और आज तू इंसान नहीं yeah SOS this savage of the street it's a savage shit yeah